নিশ্চয় এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ প্ৰচাৰ তুংগত তুলিছে আৰু মঙলদৈ বৰকলা অঞ্চলত আজি দেখিবলৈ পোৱা গৈছে অভিযান কৰা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাইছোঁ বৰকলা অঞ্চলৰ দৃশ্য আৰু বৰকলাত আহি উপস্থিত হৈছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া। উল্লেখ কৰিব লাগিব নতুনকৈ অন্তৰ্ভুক্ত হৈছে এই বৰকলা অঞ্চল এইবাৰ মঙলদৈ বিধানসভা সমষ্টিত আৰু এই সমষ্টিটো পূৰ্বে কলাগাঁও সমষ্টি আছিল কিন্তু এই কলাগাঁও সমষ্টিটো বৰ্তমানৰ বিপিএফৰ প্ৰাৰ্থী দুৰ্গাদাস বড়োৰ সমষ্টি আছিল। এই সমষ্টিত এতিয়া দেখিবলৈ পোৱা গৈছে দিলীপ শইকীয়াই প্ৰচাৰ অভিযান আৰম্ভ কৰিছে। আমি এবাৰ দেখুৱাইছোঁ পুনৰবাৰ আচলতে বৰকলা অঞ্চলত আজি প্ৰচাৰ চলাবৰ কাৰণে উপস্থিত হৈছে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থীগৰাকী। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অন্তৰ্গত কলাইগাঁও পূৰ্বে কলাইগাঁও বৰ্তমান মঙলদৈ সমষ্টিত কলাইগাঁও সমষ্টিত আছে আজি দিনত। গতিকে কলাইগাঁও সমষ্টিৰ যিগৰাকী বিধায়ক তেখেতেই আপোনাৰ প্ৰতিদ্বন্দ্বী, তেখেতে কি ধৰণে উন্নয়ন কৰিছে যিহেতুকে এই অঞ্চলটো এটা সময় বিটিআৰৰ অন্তৰ্গত আছিলে, আজিৰ দিনটোত এয়া যদিও মঙলদৈ সমষ্টিৰ অন্তৰ্গত হৈছে, কিন্তু উন্নয়ন আপুনি কেনেকুৱা দেখা পাইছে আৰু তেওঁৰ লগত আপোনাৰ প্ৰতিদ্বন্দ্বিতাটো আজি ইয়াতে কেনেকুৱা দেখিছে? এই চাওক, তেওঁ ইয়াৰে বিধায়ক বৰ্তমান, তেওঁ বোলে ইয়াতে এদিনো খোজ পেলোৱা নাই। ইয়াৰ ৰাইজে মোক কৈছে তিনি বছৰত যদি এদিনো খোজ নেপেলায় তেতিয়াহ'লে তেওঁ কেনেকৈ জনপ্ৰতিনিধি হ'ব? লোকসভাৰ এম পিজনৰ বহুত 4000তকৈ ওপৰ গাঁও থাকে, 11টা 10টা সমষ্টি থাকে, তেওঁ হয়তো কোনোবা এখন যাব নোৱাৰিব পাৰে, সেইটোক ৰাইজে এক্সকিউজ কৰিব। কিন্তু বিধায়কজনে এই বৃহত্তৰ বৰকলা শিক্ষা দীক্ষা সকলো ক্ষেত্ৰত আগবঢ়া এটা সজাগ সচেতন ৰাইজৰ এটা অঞ্চল, এই অঞ্চলত যদি বিধায়কজন আহি এই ৰাইজৰ সুখে দুখে যদি নাথাকে তেনেহ'লে তেওঁ সঁচা অৰ্থত জনপ্ৰতিনিধি? সেইটো ৰাইজে প্ৰশ্ন কৰিছে, সেইটো মই প্ৰশ্ন কৰা নাই, ৰাইজে প্ৰশ্ন কৰিছে, ৰাইজে মোক কৈছে। গতিকে তেখেতে এতিয়া এম পি কেণ্ডিডেট হিচাপে উঠিছে, তেখেতসকলৰ একচুৱেলি উপায় নাই, তেওঁ নিজৰ ইচ্ছাত কেণ্ডিডেট উঠা নাই, তেওঁক দলে উঠাইছে। গতিকে তেওঁ যি পাৰে তেওঁ নিৰ্বাচনী সভা সমিতি কৰি আছে, 100, 150, 60, 30, 20 খালি এটা সমষ্টিত মিটিং কৰিছে, এটা অঞ্চলত দেখিছোঁ 25জনমান মানুহৰ উপস্থিতিৰ মিটিং কৰিছে। গতিকে জনতাৰ সমৰ্থন তেওঁলোকৰ লগত নাই, জনতাই কেতিয়াবাই তেওঁলোকক টাটা বাই বাই দিছে। গতিকে জনতাই এতিয়া বিচাৰিছে উন্নয়ন, জনতাই বিচাৰিছে সুৰক্ষিত ভৱিষ্যত, জনতাই বিচাৰিছে গৰীবৰ কল্যাণ, জনতাই বিচাৰিছে স্কুল কলেজ, জনতাই বিচাৰিছে ৰাস্তা ঘাট। তেওঁ ক'ৰবাত এটা অন্য বিৰোধী শক্তিৰ এম এল এ হৈ তেওঁ কি কৰিব পাৰিব? মানুহে এতিয়া মানে কি বুলি কওঁ, এতিয়া মানুহে অনুশোচনাত ভুগিছে যে কোন মানুহক আমি এম এল এ জিকালোঁ, কেনেকুৱা মানুহক এম এল এ জিকালোঁ। আজি হাজাৰ হাজাৰ মানুহে সেইটো অনুশোচনাত মানে ভুগি আছে যে আমি ভুল কৰিলোঁ, যে আমি এনেকুৱা এজন জনপ্ৰতিনিধিক নিৰ্বাচিত কৰি নিজৰ ভৰিত আমি নিজে কুঠাৰ মাৰিলোঁ। আজি 11খন সভা আছে সৰ্বমুঠ মঙলদৈ সমষ্টিত 11খন সভা আছে, গতিকে 3খনমান এতিয়া আৰম্ভণি হৈছে, গতিকে বাকীখিনি আৰু কৰিব লাগিব। ৰাতি 2-3 বজালৈকে আমাৰ বিভিন্ন বৈঠক আছে, সেইবিলাক বৈঠকো আছে। এতিয়া সামগ্ৰিকভাৱে মঙলদৈ সমষ্টিত 2,00,000+ ভোট আছে, 2,00,000+ ভোটৰ মই ভাবোঁ যদি 1,70,000-1,75,000 ভোট পোল হয়, 1,30,000-ৰ ওপৰ 1,30,000+ এইবাৰ এন ডি এ ভাৰতীয় জনতা পাৰ্টীয়ে লাভ কৰিব। আজি মহিলাৰ উপস্থিতি যথেষ্ট বেছি দেখা পাইছোঁ, সকলোতে একে, সকলোতে একেই, আৰু এইটোৱে বুজিব, এইটোৱে সূচাই য'ত মহিলা নাৰী শক্তিৰ উপস্থিতি থাকে, য'ত নাৰী শক্তি সন্মুখত থাকে, সেই শক্তিৰ জয় অনিবাৰ্য, তাক কোনেও বাধা দিব নোৱাৰে, সেই শক্তিক কোনেও মানে নস্বাত কৰিব নোৱাৰে। গতিকে আমাৰ লগত স্ত্ৰী শক্তি, নাৰী শক্তি, আই শক্তি, মাতৃ শক্তি, বাইদেউ শক্তি, ভনী শক্তি সব আছে, সৰ্বমুঠ আমাৰ লগত নাৰী শক্তিৰ পৰা আৰম্ভ কৰি যুৱা শক্তি, কৃষক শক্তি, আমাৰ দুখীয়া গৰীব শক্তি সকলো আছে আমাৰ লগত। গতিকে আমি এই যি চাৰি শক্তি বিশেষভাৱে, এই চাৰি শক্তি, গৰীব শক্তি, নাৰী শক্তি, দুখীয়া বা গৰীব শক্তি আৰু যুৱা শক্তি আৰু কৃষক শক্তি, এই চাৰি শক্তি যেতিয়া আমাৰ লগত আছে আমি নিশ্চিন্ত যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়টো কাৰ্যকালৰ বাবে প্ৰধানমন্ত্ৰী হিচাপে এই জনতাই নিৰ্বাচিত কৰিব। ৰঙালী বিহু কালিৰ পৰা উদযাপন হ'ব, দেখিবলৈ পোৱা গৈছে ৰঙালী বিহু লগতে নিৰ্বাচনৰ প্ৰচাৰ, মই দুয়োটাই সমান্তৰাল হৈ চলাব লাগিব, বিহু চাব লাগিব, বিহু উপভোগ কৰিব লাগিব, বিহু আমাৰ স্বাভিমান, বিহু আমাৰ বাপতি শাসন, আমাৰ জাতিৰ আয়ুস ৰেখা, গতিকে বিহু চলাই যাম আৰু লগে লগে নিৰ্বাচনী প্ৰচাৰো চলাই যাম, গতিকে সদতি ৰাইজলৈ
মই অন্তৰৰ নিভৃত কোণৰ পৰা অসমীয়া নৱবৰ্ষ ৰঙালী বিহু ৰংজালী বৈশাখকে আৰম্ভ কৰি বিশু সকলো আমাৰ যিবিলাক বিভিন্ন জাতি জনগোষ্ঠীৰ উৎসৱ বা নতুন বছৰ এই বছৰটো যাতে সকলোৰে মংগলময় হয় সকলোৰে জীৱনলৈ সুখ শান্তি আৰু সমৃদ্ধি ঘূৰি আহে তাৰ বাবে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাই সকলোকে বিহু আৰু নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চ' এয়া আছিলে আচলতে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই কৈছোঁ যে প্ৰায় 7খনকৈ সভাত আজিৰ দিনটোত ভাগ ল'ব বিজেপি প্ৰাৰ্থীগৰাকীয়ে।